সভাপতি মহোদয় কোৱা মতে যদি নিযুক্তি প্ৰক্ৰিয়া হয় অসম চৰকাৰ আগবাঢ়িছে প্ৰায় 1,00,000 নিযুক্তি দিশে, যিটো কথা আপোনালোকে গম পায়। আৰু ইয়াৰে 22,000তকৈ অধিক পদ আছে শিক্ষা বিভাগত। শিক্ষা বিভাগৰ কথা ক'লে এল পি ইউ পি হাইস্কুল এইচ এছ অৰ্থাৎ ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন, ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যনকে ধৰি 22,000তকৈ অধিক পদত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিব। আৰু অসম কেবিনেটে বৰ্তমান সিদ্ধান্ত লৈছে যে ছেপ্টেম্বৰ মাহৰ পৰাই আপোনালোকৰ যোনটো অনলাইন প্ৰক্ৰিয়া হয় সেই অনলাইন প্ৰক্ৰিয়াটো ষ্টাৰ্ট হ'ব, যিটো হৈছে আপোনাৰ কাৰণে বহুতেই এটা ভাল খবৰ। আৰু এইবাৰ হাইস্কুল হাই ছেকেণ্ডেৰী প্ৰাৰ্থীসকলৰ কাৰণেও বহুত ভাল খবৰ, কাৰণ বহুত পদ পোষ্ট আছে আৰু পাছ কৰা প্ৰাৰ্থীৰ সংখ্যাও যথেষ্ট কম, গতিকে তেওঁলোকৰ কাৰণে বহুতেই ভাল খবৰ। আৰু এইবাৰ এল পি আৰু ইউ পি প্ৰাৰ্থীসকলৰ কাৰণেও এটা বিশেষ ভাল খবৰ আহিব, কাৰণ কাট অফৰ মাৰ্ক যথেষ্ট মানে কমিব, গতিকে ছেপ্টেম্বৰ মাহৰ ফাৰ্ষ্ট উইকৰ পৰাই বা ধৰি লওক আপোনালোকে পোন্ধৰ ছেপ্টেম্বৰ আগত অসম চৰকাৰে যোনটো এডভাৰ্টাইজমেণ্ট হয় এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰিব আৰু আপোনালোকে অনলাইন কৰিব পাৰিব। গতিকে এইটো সন্দৰ্ভত ৰিচেণ্টলি আমাৰ অসমৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই এটা বক্তব্য কৰে। এই বক্তব্যটো তেওঁ মেনশ্যন কৰে যে কথা মেনশ্যন কৰিছে যে তেওঁলোকে এপইণ্টমেণ্ট দিব অক্টোবৰ মাহত, ছেপ্টেম্বৰত এডভাৰ্টাইজমেণ্ট উলিয়ায়। কিন্তু আমি যিবোৰ দেখি আহিছোঁ আজিলৈকে এডভাৰ্টাইজমেণ্ট বা আমিও এপ্লাই কৰোঁতে যিবোৰ পাইছোঁ এক্সপিৰিয়েঞ্চ, আমি ক'ব পাৰিম যে অক্টোবৰ হয়তো এইটো সম্ভৱ নহ'ব, যদিও শিক্ষামন্ত্ৰী মহোদয়ে কৈছে কাৰণ ছেপ্টেম্বৰত অনলাইন প্ৰক্ৰিয়া ষ্টাৰ্ট কৰিবলৈ মিনিমাম অনলাইনটো হ'বলৈ মিনিমাম টাইম লাগিব। অনলাইন প্ৰক্ৰিয়া শেষ হৈ আকৌ ডকুমেণ্ট ভেৰিফিকেশ্যন, পোষ্ট ছিলেকশ্যন, এইদৰে অলপ কিছুমান কাম থাকে। সম্ভৱ অক্টোবৰ মাহত তাৰপিছত প্ৰফেচনেল মেৰিট লিষ্ট ওলাব, গতিকে হয়তো নৱেম্বৰ বা ডিচেম্বৰ, ধৰি লওক যে 2021 চনৰ ভিতৰতে আপোনালোকে এপইণ্টমেণ্ট পাবলৈ সক্ষম হ'ব। যদিও শিক্ষামন্ত্ৰী মহোদয়ে কৈছে অক্টোবৰত কামবোৰ হ'ব, অলপ ফটাফট কাম কৰিম। তেওঁ কৈছে যে 10,000 এলিমেণ্টাৰী এডুকেশ্যনৰ পোষ্ট আছে, 12,921টা হায়াৰ এডুকেশ্যনৰ পোষ্ট আছে আৰু বাই দ্য এণ্ড অফ অক্টোবৰৰ 21 ভিতৰত তেওঁলোকে এপইণ্টমেণ্ট দিয়ে কৰিম কৈছে। কিন্তু অকণমান টাইম লাগিব, কাৰণ ক'লেই নহয়, সেইটো আমি ফিল কৰোঁ বা আপোনালোকেও বুজি পাইছে যিসকলে অলৰেডি এপ্লাই কৰি আহিছে। গতিকে তেওঁ আৰু এটা কথা মেনশ্যন কৰিছে যে তেওঁ উইল এডভাৰটাইজ দ্য ফিলিং আপ টু 10,000 পোষ্ট অফ টিচাৰ ইন এলিমেণ্টাৰী এডুকেশ্যন এণ্ড 12,921 ইন হায়াৰ এডুকেশ্যন ইন ছেপ্টেম্বৰ দিছ ইয়েৰ। তেওঁ কৈছে যে দ্য টেট টিচাৰ্ছ এডভাৰটাইজ ইজ এ মাষ্ট ফৰ অল দ্য পোষ্ট। গতিকে চিটেটৰ কথা মেনশ্যন নাই, অকল আছাম টেটৰ কথা মেনশ্যন আছে, চিটেটৰ কথা বৰ্তমান মেনশ্যন নাই। কিন্তু বি টি আৰৰ যোনটো 428টা পোষ্ট আছে সেইটো বৰ্তমান পেণ্ডিং হৈ গ'ল, বৰ্তমান স্থগিত হৈছে হাইকোৰ্ট অৰ্ডাৰ কাৰণে। তেওঁ কথা আৰু এটা মেনশ্যন কৰিছে, তেওঁ কৈছে যে দ্য ডেট দ্য ডিপাৰ্টমেণ্ট উইল টেক এৰাউণ্ড 45 ডেইজ, 45 ডেইজত তেওঁ এপইণ্টমেণ্ট দি শেষ কৰিম কৈছে। কিন্তু নট ডেট পচিবল, ইমান পচিবল নহ'ব আমি জনামতে। গতিকে আপোনালোকে ধৰি লওক যে নৱেম্বৰৰ আগত বা এইটো বছৰৰ আগত আপোনালোকে এপইণ্টমেণ্ট পাবলৈ সক্ষম হ'ব, যিটো হৈছে আপোনালোকৰ কাৰণে বহুতেই ভাল খবৰ। কিন্তু ইয়াত এটা গুৰুত্বপূৰ্ণ কথা আমি মন কৰিব লাগিব যে চৰকাৰে যাতে যোৱাবাৰৰ দৰে কিছুমান মিষ্টেক খেলিমেলি নকৰে বা যোৱাবাৰৰ দৰে লৰা ঢপৰা নকৰে। যোৱাবাৰ কি হ'ল, বিজ্ঞাপন একেলগে উলিয়াই দিলে, ডি এ চি এছ এছ এ লগতে ডি ডাবল ই সকলো একেলগে বিজ্ঞাপন উলিয়াই দিলে, একেলগে অনলাইন হ'ল, একেলগে মেৰিট লিষ্ট দিলে আৰু একেলগে এপইণ্টমেণ্ট দিলে। গতিকে এইবাৰ যদি তেনেকুৱা নকৰে, একেলগে অনলাইনো, গতিকে এইবাৰ যদি তেনেকুৱা নকৰে, যদি এইবাৰ তেনেকুৱা কৰে তেতিয়া প্ৰাৰ্থী এইবাৰ বহুত বঞ্চিত হ'ব। গতিকে চৰকাৰলৈ আমি ইয়াতে অনুৰোধ জনাম, ছ'চিয়েল মিডিয়াৰ তৰফৰ পৰা আমি ইয়াতে অনুৰোধ জনাম, গতিকে তেওঁলোকে যাতে ছিষ্টেমেটিকেলি হাই ছেকেণ্ডেৰী, তাৰপিছত হাই স্কুল, তাৰপৰা এম ই, তাৰপৰা এল পি, এইদৰে নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰে, এইদৰে প্ৰাৰ্থীসকলক উপকাৰ কৰে, মেক্সিমামে চাকৰি পাবলৈ সক্ষম হ'ব। নহ'লে টেট পাছ কৰিও তেওঁলোকে যদি চাকৰি নাপায় তেওঁলোকে হয়তো হতাশাত ভুগিব। আৰু আমাৰ সমাজৰ ছ'চাইটি মতে টেট পাছ কৰিলেই চাকৰি, কিন্তু টেট পাছ কৰিলে চাকৰি হ'লহেঁতেন যদিহে চৰকাৰে ছিষ্টেমেটিকেলি ষ্টেপ বাই ষ্টেপ কামবোৰ কৰিলে।